toilet ven si no me lo como yo me lo como. Good morning from New Kuchbihar. Hoy día es un New Kuchbihar station. Voy a su carat, mane por pete rodot, but morning por el monto lo vea hoy ese. Mane su agua más maro monto, muy bici vea hoy ese, caron carot se por lo que hay, mane ni solo carot peri se por lo que hay. Entonces, carne, aru, este por el blog tu me start con ello así, aru, este es algo más tren lo announcement hoy hoy ese, este a base, sare dosa, aru, a más tren hall 10:45. Mane ponía gorda, tomar tren ese, o announcement hoy ese, este ahí por. So please así blog take them hey colega sabes que por God pues eso todo mucho mal le hice pero mar monto lo vea muy sano tengo una moral lo vea le hice a Rudida co area hilo fighty co area hilo mucho disminis corri con imán de que lo que hice hilo a mí lo que todo size es o mucho disminis vea le hice carne a ro anyways to ekdom hey colega sabo blog to ekdom না কাটা করি একদম হে কলিগস কাব স্ক্রিপ্ট না করি আর আজ যদি মোর চ্যানেল তো নতুন আপনাকে বহুত বেশি ওয়েলকাম জানাইছি এন্ড প্লিজ মোর চ্যানেল তো সাবস্ক্রাইব করি মোর ফ্যামিলি মেম্বার হইছো তো ভুলা কার বিষয় দেই না কই আমি আজ ব্লগটি যে স্টার্ট করব তো ফাইনালি আহিলো ঘৰত আৰু আজি ট্ৰেইনত মানে মা এনেকুৱা গেছ উঠি গৈছিল মানে মাথা তুটি গৈছিল একদম তাৰপিছত মাথাত পানী চানি দিলো মই কৈছিলো যে কোকৰাচাৰত নামি যাওঁ মানে এনেকুৱা লাগি আছিল মোৰ যে কি কৰিম কি নকৰিম এনেকুৱা লাগি আছিল তাৰপিছত পানী চানি দিয়াৰ পিছত বহুত সময়ৰ পিছত মানে অলপ লাহে লাহে অলপ কমিছে মায়ে কৈ আছিল যে নাই নালাগে নামিব যাব পাৰিম লাহে লাহে কমিব তাৰপিছত বহুত সময়ৰ পিছত লাহে লাহে কমিছে আৰু এতিয়া ফাইনেলি বাজংবালি কৃপাত ঘৰত সেইফালো ঘৰ তাৰপিছত এতিয়া মায়ে ৰেষ্ট লৈ আছে মাক কৈছোঁ মই দুদিনমানৰ পৰা ৰেষ্ট ল'ব রেস্ট লই তারপর যি করব লাগা আছে করবা আছে এতিয়া মায়ের রেস্ট লই আছে আর মায়ের রেস্ট লম ফ্রেশ হয়ে যাম তারপর এই ব্লগটা তো কন্টিনিউ করি আছে গুড মর্নিং তো আজ হল মন্ডে আর এতে মই গেছি মন্দির আর ওইদিন আমার পিছত মই ব্লগটা একদম কন্টিনিউ করব নোয়ারিলো কারণ মা এনেকো উইক হয়ে গেছিল মই ভাবিছিল 3-4 ঘন্টা রেস্ট লব ছিল তারপর কি জানি ঠিক হয়ে যাব বাট এনেকো একদমই নহল ঠিকই নহল মানে দুই দিন এনেকো হল মানে আর মই কি কম খালি মেডিসিন মেডিসিন এক্সট্রা নয়েজ সরি তো এনেকুৱা গল মানে উইক তাৰপিছত মানে মূৰে উঠাব নোৱাৰে এনেকুৱা হৈ গৈছিল তাৰপিছত মেডিচিন খোৱাৰ পিছত তো ৰেষ্ট লোৱাৰ পিছত তো এতিয়া অলপ ঠিক হৈছে আজি তো মই ভাবিলোঁ যে এতিয়া আজি মন্দিৰত গৈ আছোঁ চব ব্লগটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু কণ্টিনিউ কৰোঁ আজি ব্লগটো তেতিয়া গৈ আছোঁ মন্দিৰত তো ব্লগ Thank you.
ইমান দিন পিছত মন্দিরত আহি আছে বহুত ভাল লাগিছে মন্দিরত মানে আহিছো মই মন্দিরত কিন্তু ভিতৰত আহিব ভাল লাগিছে তোমাৰ কেনেকুৱা লাগি আছে ভাল লাগিছে বহুত ভাল লাগি আছে আজি বহুত দিনৰ পিছত আহিলো মন্দিৰত হৈ গ'ল এতিয়া বোলো ঘৰত আৰু জলদি জলদি ঘৰত গৈ কলেজ যাব লাগে কাৰণ আজি কলেজতো যাব লাগিব বহুত মাহ পিছত আকৌ গৈ আছো কলেজত আজি তো বহুত ভাল লাগি আছে আৰু এই ড্ৰেছটো মোৰ ইমান ফেভৰেট হয় না এই ড্ৰেছটো খালি পৰি থাকো যেন পৰি থাকো এনেকুৱা লাগে বাট কলেজ এৰিব লগা সময় আহি গ'ল আৰু এক্সাম 28ৰ পৰা তাৰপিছত আৰু এই ড্ৰেছটো একদম পাৰ্মানেণ্টলি এৰিব লগা হ'ব তো বহুত বেয়া লাগে এইটো ভাবিলে আজি এই ড্ৰেছটো পিন্ধি কলেজ গৈ আছে সেইকাৰণে আৰু বেছি ভাল লাগি আছে এই ড্ৰেছটো মোৰ আগৰ পৰাই ফেভৰেট এতিয়াও ফেভৰেট আৰু অলৱেজ ফেভৰেটে থাকিব তো ভুলে কেতিয়া জলদি জলদি কলেজ যাওঁ তো গুড ইভিনিং আৰু এতিয়া আজি ইভিনিঙৰ 6টা আৰু আজি মন্দিৰৰ পৰা আহি কলেজ যাওঁতে যাওঁতে মোৰ বহুত বেছি দেৰি হৈ গ'ল তাৰপিছত কলেজত গৈ জলদি জলদি গৈ দুটা তিনিটামান কাম আছিল যে এইবোৰ কৰিলোঁ আৰু মাথাত বহুত এটা টেনশ্যন আছিল যে মাক অকলে ঘৰত থৈ গৈছোঁ আৰু মাৰো গাত বহুত বেছি বেয়া তো সেইকাৰণে অলপ টেনশ্যন কৰি আছিলোঁ তো গৈ মানে জলদি যিমান জলদি পাৰিছোঁ মানে কামবোৰ কৰিছোঁ আৰু অহাৰ চেষ্টা কৰিলোঁ তাৰে পৰা আৰু কোচবিহাৰৰ পৰা মোৰ অহাৰ কথা আছিল 4-5 তাৰিখত এনেকুৱা যিকোনো এটা কাৰণত আৰু থকা নহ'ল আৰু মাৰো গাটো এনেকুৱা বেয়া হৈ গ'ল মানে মই মানে বুজিবই নোৱাৰিলোঁ মই ভাবিছিলোঁ যে ইমান এনেকুৱা চাগে নহয় অলপ চলপ কিবা হৈছে মেডিচিনো আনি দিছিলোঁ খাইছে তাৰপিছত ঠিকে নহ'ল আৰু ঘৰত আহিও এনেকুৱা ট্ৰেইনৰ পৰাই এনেকুৱা মানে কি ক'ম আৰু আৰু 2-3 দিনৰ পৰা আজি অলপ ভাল এতিয়া অলপ ভাল তথাপিও মানে 2-3 দিনৰ পৰা অলপ উইক উইক একদমেই উইক বেছি কাম চাম কৰিবই নোৱাৰে মানে বেছি থিয় হৈ থাকিব নোৱাৰে এনেকুৱা মানে আৰু টেনশ্যন লাগি যায় মানে সিয়ে কখন মানে লাইফৰ টেনশ্যন বা এক্সাম পৰা এইবিলাক টেনশ্যন এইফালে আৰু এনেকুৱা ঘৰৰ যদি মা দেউতা কিবা হয় তো এই টেনশ্যনটা একদম বহুত বেছি টেনশ্যন এইটো সঁচাকৈ মানে প্ৰকাশ কৰিব পৰা নাযায় এনেকুৱা পৰিস্থিতিত আৰু কালি হ'ল 3 তাৰিখ আৰু আজি হ'ল মানডে তো কালি হ'ল মোৰ দাদুৰ মৃত্যু বাৰ্ষিকী মানে মোৰ মা দেউতাৰ তো আমি ভাবিছিলোঁ যে কোচবিহাৰত থাকি আহিম আমি দিনটো বাট আমাৰ নহ'ল আৰু ইয়াতে আহি গ'লোঁ আৰু মোৰো এক্সাম আহি গৈছে আৰু এছাইনমেণ্ট চেছাইমেণ্ট বহুত কিবা কিবি দি দিছে তো এইবিলাকো কৰিব লাগিব সেইকাৰণে আৰু আহি গ'লোঁ তো মাৰ মনটো আৰু বেয়া হৈ আছে অলপ আজি 3 বছৰ হ'ব কালি চৰি 3 বছৰ হ'ব যে দাদু আমাৰ মাজত নাই আমাৰ হেৰি গুচি গৈছে সকলোকে বহুত দূৰত যিয়ে নহওক য'তে আছে দাদু যাতে ভালকৈ থাকে এই আশাই কৰোঁ এই কামনাই কৰোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আৰু আজি ব্লগটো ইয়াতে এণ্ড কৰিছোঁ আৰু ৰ'ব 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 এণ্ড কৰাৰ আগতে কালি গ'ল ফ্ৰেণ্ডশ্বিপ ডে তো মই বিশেষ কিবা আপোনালোকৰ লগত দেখাব নোৱাৰিলোঁ শ্বেয়াৰ কৰিব নোৱাৰিলোঁ ক'তো যোৱাও নাই জানে এনেকুৱা চিটুৱেশ্যন একদম যাবই নোৱাৰিম মানে মাথাতে নাহে মই মা তথাপিও কৈছিল যে মই অলপ এতিয়া ঠিক হৈছোঁ উঠিব পাৰোঁ অলপ তই গ'লে যা ক'ৰবাত আৰু ফ্ৰেণ্ডবোৰে প্ৰেৰণা কৰিছিল বহুতে বহুত জেগাত গৈছে কালি মোকো বহুতে মাতিছিল বাট যাব নোৱাৰিলোঁ মানে এনেকুৱা চিটুৱেশ্যন মই কৈছোঁ মই নাযাওঁ এনেকুৱা আৰে এনেকুৱা ফ্ৰেণ্ডশ্বিপ ডে তো বছৰ বছৰ আহিব আৰু মনৰ পৰা বন্ধুত্ব থাকিলে আৰু এটা স্পেচিয়েল দিনত দৰকাৰ নহয় অলৱেজ থাকে তো মোৰ ফালৰ পৰা আপোনালোক সকলোকে ফ্ৰেণ্ডশ্বিপ ডে বহুত বহুত শুভেচ্ছা থাকিল সকলোকে আপোনালোকে মোৰ ফেমিলি আৰু আৰু এটা ফেমিলি মানেই হ'ল ফ্ৰেণ্ডশ্বিপ ফ্ৰেণ্ডশ্বিপৰ ৰিলেশ্যন আপোনালোকৰ লগত মোৰ এনেকুৱা তো বহুত এটা আমাৰ কি কওঁ মানে মিঠাইৰ দৰে সম্পৰ্ক একদম চুইট চুইট ৰিলেশ্যন তো যিয়ে নহওক আজি ব্লগটো মই ইয়াতে ইন কৰিলোঁ যদি অলপো ভাল লাগিছে দেন লাইক কৰিব কমেণ্ট কৰিব আৰু বহুত বেছি শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন হৈ থাকে দেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব জলদি লগ পাম নেক্সট ব্লগত তো তেতিয়ালৈ চব ভালকৈ থাকিব সুস্থ থাকিব আৰু সাৱধানে থাকিব বাই বাই